যদি আপুনি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত 2018-19 বৰ্ষত চৰকাৰী ঘৰৰ বাবে আবেদন কৰিছিলে আৰু জিঅ' টেগিং লিষ্টত আপোনাৰ 2018-19 বৰ্ষত নাম আহিছিলে কিন্তু আপোনালোকে এতিয়াও যদি কিস্তিসমূহ লাভ কৰা নাই তেন্তে আপোনাৰ বাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট, বহুতে এটা ভাল ভিডিঅ', বহুত এটা হেল্পফুল ভিডিঅ' বুলি কৈছে। কিয়নো আজিৰ এই ভিডিঅ'ৰ যদি আপোনালোকক দেখাই দিম যে এখন লিষ্ট প্ৰকাশ কৰিছে, সেই লিষ্টত যদি আপোনাৰ নামটো থাকে তেন্তে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন ID লৈ আপুনি আপোনাৰ ষ্টেটাছটো কেনেকৈ চেক কৰিলে আপোনাৰ টকাসমূহ সোমাইছে নাই বা কেতিয়া সোমাব সকলো ডিটেইলসমূহ আপোনালোকে জানিব পাৰিব। সেইবাবে বহুত ভিডিঅ'টো বহুতো ইম্পৰ্টেণ্ট, সেইবাবে স্ক্ৰিপ নকৰে শেষলৈ চাব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ সৰু এটা ৰিকুৱেষ্ট জনাইছোঁ, আপুনি যদি এই চেনেলত প্ৰথম পাৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। কিয়নো যেতিয়া মই এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' মই আপলোড কৰিম সকলোকে সেই ভিডিঅ'টো লাভ কৰিব পাৰিব। যিয়ে নহওক প্ৰথমে আপোনালোকে এতিয়া আপোনালোকৰ মোবাইলত যিকোনো এখন ব্ৰাউজাৰ অপেন কৰি দিব। মই মোৰ মোবাইলৰ গুগল ব্ৰাউজাৰটো অপেন কৰিছোঁ, অপেন কৰি আপোনালোকে এইদৰে ছাৰ্চ কৰি দিব Pmay-g ৱেইটিং লিষ্ট 2024 বুলি জাষ্ট লিখি ছাৰ্চ কৰি দিব। ছাৰ্চ কৰাৰ লগে লগে যোনটো প্ৰথম লিংক আহিব Pmay-g পাৰ্মানেণ্ট ৱেইট লিষ্ট, এই অপশ্যনটোতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা ইণ্টাৰফেচ চাব পাব, আপোনালোকে তলফালে আহিব। এই লিষ্টখন আপোনালোকে পঞ্চায়তৰ পৰা ৰিলিজ কৰিছে, আপোনালোকে চাব পাৰে পঞ্চায়ত উইথ পাৰ্মানেণ্ট ৱেইট লিষ্ট প্ৰায়ৰিটি লিষ্ট ইজ এভেইলেবল হেয়াৰ, হেয়াৰ আছে যে আপোনালোকে হেয়াৰ অপশ্যনটো জাষ্ট ক্লিক কৰিব। মই আপোনাৰ কৈছে এইখন আপোনাৰ পঞ্চায়তৰ পৰা ৰিলিজ কৰি আছে, তাৰপিছত এইদৰে আহিব কেনচেল অ'কে অ'কে কৰি দিব জাষ্ট আপোনালোকে, তাৰপিছত আপোনালোকে এইদৰে আহিব। এতিয়া আপোনাৰ ষ্টেটটো ছিলেক্ট কৰি লাগিব, এই অল ষ্টেট অপশ্যনটোত ক্লিক কৰি আপোনাৰ আসামটো ইয়াত পাই যাব, আসামটো ছিলেক্ট কৰিব। ষ্টেটটো কৰাৰ পিছত আপোনাৰ ডিষ্ট্ৰিক্টটো ছেকেণ্ড ছিলেক্ট অপশ্যনটোত ক্লিক কৰিব, আপোনাৰ যোনটো ডিষ্ট্ৰিক্ট হয় সেই ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। তাৰপিছত থাৰ্ড ছিলেক্ট অপশ্যনটোত ক্লিক কৰি আপোনাৰ যোনটো ব্লক হয় সেই ব্লকখনৰ নাম ছিলেক্ট কৰিব। তাৰপিছত আৰু এখন ছিলেক্ট আছে, এই অপশ্যনটোত ক্লিক কৰি আপোনাৰ যোনটো পঞ্চায়ত সেই পঞ্চায়তৰ নামখন ছিলেক্ট কৰিব। এইখিনি কৰাৰ পিছত ইয়াত এটা কেপচা পাব, এই কেপচাটো আপোনাৰ টাইপ কেপচা অপশ্যন বহাই জাষ্ট ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে তলফালে আহিব, তলফালে আহি চাব পাৰে আপোনাৰ লিষ্টখন আহি গ'ল, ডিষ্ট্ৰিক্ট নাম, আপোনাৰ ব্লকৰ নাম, আপোনাৰ পঞ্চায়তৰ নাম, আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো, আপোনাৰ বেনিফিচিয়াৰী, আপোনাৰ দেউতাৰ নাম আহিব, যদি ঘৰৰ মহিলাৰ আছে তেনে হাজবেণ্ডৰ নাম আহিব। এতিয়া আপোনালোকে যদি এইখনৰ লিষ্টত নাম আছে তেন্তে আপোনালোকে ইয়াত যে চাব ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আপোনালোকক দেখাইছোঁ মই ডাউনলোড কৰি, এই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো আপোনাৰ যোনটো কোন নামৰ হয় আপুনি সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াৰ পৰা লিখি ল'ব বা কপি কৰি ল'ব। তাৰপিছত আপোনালোকে ওপৰফালে আহিব, ওপৰফালে আহি ইয়াতে এটা অপশ্যন চাব পাব, ওপৰতে চাব পাব এই ষ্টক হোল্ডাৰ আছে যে এই ওপৰতে আপোনালোকে জাষ্ট এই অপশ্যনটো ক্লিক কৰিব। এই অপশ্যনটো ক্লিক কৰাৰ লগে লগে কেইবাখনো অপশ্যন আহিব, ইয়াৰ পৰা আপোনালোকে ওপৰত আছে Pmay-g বেনিফিচিয়াৰী, জাষ্ট এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এতিয়া আপোনালোক যোন ID ল'লে সেই ID ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ইয়াত বহুৱাই, ৰেজিষ্ট্ৰেশ্যন নম্বৰ বহুৱাই জাষ্ট ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে চাপৰ আপোনাৰ সম্পূৰ্ণ ডিটেইলসমূহ আহি গ'ল। এতিয়া আপোনাৰ কিস্তিসমূহ কেতিয়া সোমাব বা কেইটা কিস্তি সোমাব গ'ল, আৰু কিস্তি এটা কিস্তি সোমাই যদি আৰু নেক্সটটো সোমোৱা নাই কেতিয়া সোমাব আপোনালোকে সম্পূৰ্ণ ডিটেইলসমূহ এই ইয়াতে চাই ল'ব পাৰে। এইদৰে আপোনালোকে অতি সহজে আপোনাৰ মোবাইল ফোনটোৰ জৰিয়তে আপোনালোকে এতিয়াই চেক কৰি লওক যে আপোনাৰ কিস্তিসমূহ সোমাইছে নাই বা কিয় সোমোৱা নাই। আৰু শেষত আপোনালোকলৈ এটা কথা কৈছোঁ যে আপোনালোকে যদি লিষ্টখনত নামখন চেক কৰিব পাৰে তেন্তে আপোনাৰ নাম, আপোনাৰ দেউতাৰ নাম, আপোনাৰ ব্লক, আপোনাৰ গাঁও পঞ্চায়ত সকলো ইনফৰ্মেশ্যনসমূহ কমেণ্টত জনাই দিয়ক, মই আপোনাৰ লিষ্টৰ পৰা আপোনাৰ নামটো চেক কৰি আপোনালোকক কমেণ্টত ৰিপ্লাই দি দিম।